বন্ধুসকল, আজি বহুত দিনে হ'ল ভিডিঅ' দিব পৰা নাই, দিম বুলি মই বহুত ব্যস্ত হৈ আছোঁ, কিন্তু আজি ভিডিঅ' মই আপলোড কৰিম, আপোনালোকে চাই থাকিব। হেল্ল' গাইজ, মৰ্ণিং মাৰিয়াম আৰু মই ৰাতিপুৱা চাব পাৰে হাইডিয়া। আমি আহিছোঁ আজি পথাৰত। মৰ্ণিং দেখা পাইছে আমি কি কাম কৰিম, আপোনালোকে মোৰ পিছপিনে দেখা পাইছে, চাই থাকিব শেষলৈকে। আজি মানে কি হ'ল, আমি মাটি অলপ কাটিম, নিজৰে ঘৰৰ মাটি, আৰু এইখিনি আপোনালোকক কাটি দেখুৱাম, আৰু সিহঁতক মই কিমানত বন্দবস্ত কৰিছোঁ, কি বন্দবস্ত কৰিছোঁ, চব আপোনালোকক ডিটেইলছ দিম। আৰু মই মানে এইটো 1 বিঘা প্লট আছে, সেইখিনি প্লটখিনি মই আজি মানে কাটি শেষ কৰি দিম যিমানখিনি পাৰোঁ, আৰু পিছতো কাটি থাকিম লাহে লাহে। আৰু চাব পাৰে এইটো মানে আপোনালোকক দেখুৱাই দিছোঁ। এইটো মানে ইপিনে আগত গ'লে দীঘেলী আৰু ইপিনে ৰতনপুৰ, ঠিক আছে। মাজতে আছে আমাৰ এইটো, ইপিনে পানী যায়, আৰু চাব পাৰে ইপিনে আপোনাৰ দলং হয়, এইটো ইপিনে পানী যায়। সেইখিনিত এতিয়া পানী নাই মানে, ঠিক আছে, আপোনালোকক দেখুৱাই দিছোঁ। পূৰা উদুলি কুঁৱলী হৈ আছে। আৰু এইখিনি মই মানে আজি খাল খান্দি ইয়াৰ পৰা মই লৈ যাই মোৰ নিজৰ প্লটতে ফিল আপ কৰিম, আৰু আপোনালোকে চাই থাকিব শেষলৈকে ভিডিঅ'টো, আৰু আপোনালোকক মই দেখুৱাই থাকিম দিনটো কি হয় কি নহয়। আমি মৰ্ণিং পূৰা উদুলি কুঁৱলীৰ মাজত আছোঁ, মাৰিয়াম আৰু মই। চাব পাৰে চব গিৰিচ চিৰিচ মাৰি ল'ব দিছোঁ সিহঁতক, মানে যিহেতু দিনটো কাম চলিব, মানে সিহঁতে টাইম নাপাব না পাছত, এইটোৰ কাৰণে একেলগে মাৰি লৈছে। তেল চেলবিলাক চব সোমাই লৈছে, আৰু আমিতো দেখুৱাইছোঁ তেল আনিব গৈছিলোঁ, তেলবিলাক ইয়াতে আনি সোমাই আছে। শেষ নেকি তেল নাই আৰু? এইবিলাক হৈ থাকপতে, আৰু এইটো আমাৰ মেইন মালিকটো জিচিপিৰ, জিচিপিত তেল সোমাব। জেলি টাইপ ওলাইছি ৰে, যেন জাগাতে ঘূৰে, জাগাত ঘূৰাত দৰে গিৰিচ মাৰি দিম। সিহঁতে এতিয়া ৰেডি হৈ গ'ল, সিহঁতে আহি আছে। আমি এতিয়া ইয়াতে সীমাখিনি দি দিম, আৰু ক'ৰ পৰা কি কাটিব লাগে দেখুৱাই দিম। আৰু ইপিনে চাব পাৰে পূৰা লাইনত ৰখি আছে, গাড়ী কেইখন ৰখিছে, দেখাও দিলোঁ আপোনালোকক। এইটো আমি এতিয়া আহাবাৰ বল্লি খাব লাগিব, বল্লি মাছ, চিতল মাছ। দেখা পাই আছে আপোনালোকে। কাম চলি আছে। আছে আৰু চাই থাকিব, মই কৈ আছোঁ কথাখিনি। ফ্ৰেণ্ডছ, নতুন বছৰৰ যিটো ভিডিঅ' বনাইছিলোঁ প্ৰথমতে, তাৰপিছত এইটো ছেকেণ্ড ভিডিঅ' নতুন বছৰৰ, আৰু আপোনালোকে চাই থাকিব। মই এইটো বছৰত আপোনালোকক দেখুৱাই থাকিম মোৰ ব্লগছ ভিডিঅ'। আৰু মই আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ, আপোনালোকে যদি তেনেকুৱা জিচিপি দি কৰিম বুলি ভাবি আছে, তেতিয়াহ'লে কৰক। আৰু মই আপোনালোকক কথাখিনি কৈ দিওঁ, জিচিপি আজিকালি দিনটোৰ কাৰণে আনিব পাৰে আপোনালোকে, আৰু টিপ ছিষ্টেমতো মাৰিব পাৰে। যদি আপোনালোকৰ টিপ ছিষ্টেম মাৰে, তেতিয়াহ'লে আপোনালোকৰ লষ্ট হ'ব। আৰু আপুনি যদি দিনটোত জিচিপি লয় আৰু দিনটোৰ কাৰণে ট্ৰেক্টৰখিনি লৈ লয়, তেতিয়াহ'লে আপোনালোকৰ অলপ লাভ হ'ব। কিয় আজিকালি এনেকুৱা হৈছে, মানে কি জিচিপিবিলাকৰ মানে লাগাতকৈ বেছি খুনাই, আৰু টিপ ছিষ্টেমত হ'লে লাগাতকৈ বেছি পইচা যায় মালিকৰ। সেইটোৰ কাৰণে মই আজি আপোনাৰ দিনটোৰ কাৰণে লোৱা গৈছে এইটো। আৰু দিনটোত মই আপোনাৰ গাড়ীখনত কিমান দিছোঁ এইখিনিও কৈ দিওঁ মই। আৰু যিহেতু মোৰ ব্লগছ ভিডিঅ' চাই আপোনালোকে যদি ভাল পায়, মোক কমেণ্ট কৰি জনাব। মই গাড়ীখন 5,500 টকাত লৈছোঁ,
দিনটোৰ কাৰণে আৰু 4000 টকা তেল সোমাই দিছোঁ JCB আৰু বাদ বাকী ট্ৰেক্টৰ দিনটোত এখন ট্ৰেক্টৰত 3000 টকাকৈ। ঠিক আছে, মই আপোনালোকক কৈ দিলোঁ কথাখিনি। মই আপোনালোকৰ যাতে সহায় হয়, কেতিয়াবা যদি আপোনালোকে JCB ট্ৰেক্টৰ লগাম বুলি ভাবি আছে, সেইটো কাৰণে মই এইটো বছৰত জনাই দিলোঁ কি ৰেট চলি আছে JCB ট্ৰেক্টৰৰ। আৰু আপোনালোকে চাই, যিহেতু কোনোবা যদি কৰিম বুলি ভাবি আছে সেইটো JCB আৰু ট্ৰেক্টৰৰ কাম, তেতিয়াহ'লে আপোনালোকে কৰিব পাৰে। মই যিটো ৰেট কৈছোঁ এইটো ৰেটতে কৰিব, তেতিয়াহ'লে আপোনালোকে লাভৱান হ'ব। আৰু যিহেতু আপোনালোকে মোৰ ফেমিলি মেম্বাৰ, সেইটোৰ কাৰণে মই আপোনালোকক জনাই দিলোঁ কথাখিনি। আৰু মোৰ ব্লগছ ভিডিঅ' আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ কিবা যদি ভুল হৈছে মোক জনাব। আজি মই JCBত উঠি আছোঁ, মানে কি হ'ল কৈ আছোঁ আপোনালোকক। মোৰ ঘৰত মানে মাটি জাম লাগি গৈছে, এইটোৰ কাৰণে অলপ ঠেলি দি মানে JCB লৈ আহিছোঁ। এতিয়া দেখুৱাই দিছোঁ, মানে এতিয়া জাম লাগি গৈছে, এইটোৰ কাৰণে অলপ সিহঁতক লৈ আহিছোঁ ঠেলি দিব। সিহঁতে মানে জাম খাই গৈছিল, এইটোৰ কাৰণে ইপিনে অলপ পেলাই আছোঁ মাটি। ইয়াতে JCB দি ঠেলি দিব দিলোঁ, ঠেলি দিয়া হ'ল। এতিয়া আমি ইয়াৰ পৰা ওলাই যাম পথাৰত। পিকনিক চলি আছে, দালি ভাতছি আমাৰ, খাব পৰা হ'ব। আৰু আমি এতিয়া ভাত খাম ইয়াতে। পিকনিক আমাৰ এইটো পিকনিক বুলি ধৰি লৈছোন। আজি কামো কৰি আছোঁ, পিকনিকো খাম। আমাৰ নিউ ইয়েৰ পাৰ্টি আজি পথাৰতে। আমি এতিয়া ভাত খাম। খালোঁ দেই ভাই, আহোঁ নতুন বছৰৰ খানা। ভাত নাখালি কিয়? দেখিছে আমাৰ এই টাউলা ৰূপায়ণ আহি পাইছে। আমাৰ একদম গাড়ী চলাব এতিয়া JCB। চাহ মাটি পেলাই আছিলোঁ, কি অৱস্থা হৈ গ'ল। ট্ৰেক্টৰৰ তেইলৰে উল্টি গ'ল। এতিয়া কিবাকে উঠি গ'ল দেই ভাই। গাইজ আপোনালোকে চাই আছে, ৰাতি হৈ গ'ল কাম কৰি কৰি। এয়া চাব পাৰে, এতিয়া লাষ্ট ফিনিচিং 5-10 মিনিটমান বাকী আছে কাম। এইটোৰ কাৰণে দেখুৱাই দিলোঁ। আপোনালোকে শেষলৈকে চালে মোৰ ভিডিঅ'টো, আশা কৰিছোঁ ভিডিঅ'টো আৰু বেলেগ ভিডিঅ' আৰু ভাল কৰিব চেষ্টা কৰিম। আপোনালোকে মোক আশীৰ্বাদ দিব।